তার এটু মানে লাস্ট বার্থডে হয় বহুত বস্তু পাইছ আজিতে হে গাইস কি খবর সকলরে আই হোপ সকলরে খবর নিশ্চয় ভাল সো গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল তো গাইস আজি হল বার্থডে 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 ইয়ে পুরা ডেকোরেশন হোয়া নাই মানে 5% হইছে আৰু নাই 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 20% হইছে ডেকোরেশন পুরা ইপিনে কৰিছো পুরা 20% হৈ গৈছে আৰু কৰিম আৰু ইপিনে আছে খুৰি আহিছে বাবু আহিছে ইপিনে তো মানে কি হল কাৰ বার্থডে হয় কি বার্থডে হয় মানে গম পাই যাব হয়তো থাম্বনেইল লিখিছে আপোনালোকে গম পাইছে তো মানে একচুয়ালি তার মানে এইটো মানে তার এইটো মানে লাস্ট বার্থডে হয় তো কিয় লাস্ট বার্থডে হয় তার এইটো পিছত জনাই আছো পিছত কৈ আছো আপোনালোক তো ভিডিওটো চাই দাও আৰু এতিয়া মই যাও কেক আনিবৰ কাৰণে আৰু যাব লাগিব মই একদম পুৰা ফেন্সি ঘাট কাৰণ মই কেক অৰ্ডাৰ কৰিছোঁ পুৰা নৰ্থ ঘাইৰ পৰা একদম নৰ্থ ঘাইত মানে কৃপালী থাকে কৃপালী তাই তাতে যোনে মোক এই মেকআপ কৰিছিলে যে একদম ফাৰ্ষ্ট তো মানে কৃপালী তাই কেকো বনায় তো তাইৰ পৰা তাই তাতে অৰ্ডাৰ দিছোঁ এতিয়া কেক আনিব মই মানে ফেন্সি ঘাট যাব লাগে গাইজ এইটো ড্ৰেছে পিন্ধি ল'লোঁ মানে এই চুৱেটাৰটোৱে পিন্ধি ল'লোঁ আৰু তো এতিয়া গৈ আছোঁ পুৰা দেৰি হৈছে আৰু মানে ৰিয়া আহিব ৰিয়া আহি পোৱা নাই আৰু যাৰ বাৰ্থডে মানে তাৰ মানে সারপ্রাইজ আছে আর গম না পাই যে মই রিয়াক মাতিছো তারপর মামনিও আহিব মামনি ইভিনিং আহিব রিয়া এতিয়া ৰাতিপুৱা কথা ৰাতি রিয়া মর্নিং অহা কথা আছিলে বাট নাজানো তাই কিবা হল তাই এতিয়ালৈকে আহি পোৱা নাই গালিও দিলো এক মানে কৈছো নালাগে তই আহিব তই ঘৰতে বহি থাক তো এতিয়া মই কেক আনিব গৈ আছো বহুত মানে বহুত কাম আছে আপোনালোক দেখাইছো চাই দেখক মোৰ বুলিবলে আছে কিনো মিঠা মিঠা হব ইয়াতে আহি পালোঁ আহি পাই কেনে ইয়াতে তাইক ৰখি আছোঁ মাছঘাট ইপিনে তাই উমানন্দ পাৰ হোৱা বুলি কৈছে ইপিনে এখন জাহাজ আহিছে ইপিনে এখন জাহাজ আহিছে এতিয়া কোনখনত বা তাই আহিছে নাজানো আৰু আৰু ইয়াতে ইমান ধূলি ন ইয়াতে ঘৰ আহি পাই গ'লোঁ মই আৰু কি কয় কিবা কিবি কৰি আছিলোঁ চ' মানে ভিডিঅ' বনোৱা হোৱা নাছিল আৰু এতিয়া কি কি কৰি আছোঁ কি কি কৰা নাই মানে পুৰা পুৰা মানে এনেকুৱা হৈছে ন পুৰা মানে মোৰ মানে ইমানেই বিজি ন মানে এক ছেকেণ্ডো মোৰ কাৰণে টাইম নাই ভিডিঅ' বনাবৰ কাৰণে মই টাইম পোৱা নাই কিবা এটা মাজত আমাৰ টাইম লাগে এইপিনে আঞ্জা বহাই দি থৈ আহিছোঁ তলত লাগিব আপোনালোকক দেখাই আছোঁ কি বনাই আছোঁ গাইজ দেখিছে এয়া পুৰা চিলি মাঞ্চুৰিয়ান বনাই আছোঁ ভেজ মাঞ্চুৰিয়ান চিলি মাঞ্চুৰিয়ান নহয় ভেজ মাঞ্চুৰিয়ান বনাই আছোঁ চিলিও আছে বাৰু চিলিও আছে এনে বনাইছোঁ চাহি পনীৰ কিন্তু নাজানো কেমেৰাতকৈ ভালদৰে অহা নাই এয়া চাহি পনীৰ বনাইছোঁ এইপিনে বহাইছোঁ চিকেন পূৰা একদম মোৰ হোৱাই নাই জানেনে এইবোৰ চিকেন বনাইছোঁ পূৰা বাকী আৰু ডেকৰেশ্যনৰ কাম আছে অলপমান তো এইখিনি বনাই কিনে ডেকৰেশ্যনৰ কাম কমপ্লিট কৰিম হৈ গ'ল আমাৰ ডেকৰেশ্যন কমপ্লিট দেয়া চাওঁ কি হি এন গাই চাওক মোৰ পৰা ওলাই মেলি পৰা ৰেডি হৈ আছোঁ একদম যিহেতু মোৰ বেষ্ট ফ্ৰেণ্ডৰ বাৰ্থডে তো সি এতিয়ালৈকে আহিয়ে পোৱা নাই মোৰ ৰন্ধা বঢ়া চবখিনি কমপ্লিট হৈয়ে গ'ল তো সি এতিয়ালৈকে আহিয়ে পোৱা নাই এন গাইজ মোক কেনেকুৱা লাগে এইটো জনাব দেই বাৰ্থডে বয় আহি পাই গ'ল কি মন মাৰি আছা হাঁহি দিয়া অলপমান হেপী বাৰ্থডে হেপী বাৰ্থডে ডাঙৰকৈ কোৱা থেংক ইউ পুৰা একদম কেক চেক কাটি কিনে একদম হেৰি কৰি আহিছে ক'ত গ'লি পুৰা কেক চেক কাটি কিনে ঢিলাত একদম কেক চেক কাটি কিনে আহিছে একদম ন ইয়াতে এতিয়া আৰু কেক চেক নাই আৰু নাকি হা কি লাগে এব নালাগে অ'কে ঠিক আছে তোমাৰ বাৰ্থডে ডেকৰেশ্যনটো কেনেকুৱা লাগিছে চিম্পল বনাইছোঁ ইমান হেভি বনোৱা নাই কেনেকুৱা লাগিছে ডাঙৰকৈ কোৱা তোৰ মাত নলয় নেকি যি হা সঁচাকেনে এয়া ধুনুয়ো আনিছে দীপৰ কাৰণে এইটো কিবা গিফ্ট লৈ আহিছে এয়া ল সি গিফ্ট আনি দিছে তুমি লোৱা এয়া মোৰ ফালৰ পৰা একো গিফ্ট নাই কিন্তু আৰু ইয়াৰ এইটো মানে লাষ্ট বাৰ্থডে কিয় লাষ্ট বাৰ্থডে কৈ আছোঁ জানেনে তো কিয় লাষ্ট বাৰ্থডে হয় তোমাৰ এইটো কিয় লাষ্ট বাৰ্থডে এইটো সময়ত গম পাব ইয়াৰ মানে বিয়া আহি আছে ঠিক আছে আপোনালোককো মাতিম ইয়াৰ বিয়াত এইপিনে আহা আৰু ইয়াৰ বিয়াত বিশেষকৈ চবতছে এনজয় কৰিম গাইছ মই
Ayah, hoi gol, amar kek, pura aja kek, kami open kori maru mane, kek tu dekha nahi no, kek tu dekhuwa nahi, gotike eta dekha maru mane. Alap unique type mane, tar lot relative mane kek banaisu aru alapman. To ya amar kek, aru kek banaise Kripali e, Kripali thank you, tumi moja kek banaisa, dom moja. Happy birthday to you. Happy birthday dear Deep. Happy birthday to you. Amar cake joli gol hoy alabar karone. Ek minute le. Oya ma. Thunu munu. Thunu munu gift dise niki tuma. Thunu munu gift dise niki. Sa kham na khagathi kham. Ji ba. Thank you, thank you, thank you. Mor gift paisa. Mala style tu dhuniya lagse. Tumi ei gift paisa ka karone jana mor karone paisa. And etu lua. Etu mor size er pra gift lua. Sa. Rong dia monom rong phai poa kho chao ram thino rong jivon ore khok no khore kho chao ram thino ebu kumar amar bahire mur boli bole Face pola hoi gol, sahi paneer, face mansurian, aru chicken. To ekhini aji amar birthday khana, birthday boy karone. Thank you, thank you. Welcome, welcome. Hai, kene gola lagise khana? Restaurant ko super. Ha? Restaurant ko hamish. Thank you, thank you. Birthday boy karone banaisu kol gom paisene? Tumar karone. Thank you. Welcome. E khuat busy ekdom pura. Tar mor pina se thank you kobo time nai. So guys, birthday, mane birthday boy khorot gusi gol. To birthday re sob khiri he, aru cake kati ding hoi gol. Aru cake kati na kote mombati jale mane he hoi gusle dekhi sen apunaloke joli gusle. Mombati na hoi mane ei je happy birthday likha rakha no. Hetu mane joli gusile. Tar pisor etia aru ami yate bhat khabo loisu. Eya dhuniya kori epine TV saise. Dhuniya kori yate bhat khabo loisu. Etita bhat khailo. Amar aijoni amar aijoni amar sai ase mamoni sai ase. মানে কিবা ঘৰত মানে কিবা এটা পৰব থাকিলে ৰতাক মাতি দিও তাৰ মানে কাৰণ বহুত হেল্প কৰে বহুত হেল্প কৰে বহুত হেল্প কৰে আৰু কাৰ ঘৰত লাগে যদি কব আৰু কোন ভাগত লাগে যদি কব তাই যাব বুলে বেলেগ নহয় বাসন ধু অ বাসন ধুব যাব বেলেগ নহলে সাফা সাফা মানে তাই এক্সপার্ট হল বাসন ধুয়াত আৰু সাফা কৰ পুৰা গতে সাফা কৰি দিব একদম একদম হসা কৈছোঁ তো গাইস এটো আছে যে ভিডিওটো যদি ভিডিওটো চাই ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু যদি নতুন হৈছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰিব থ্যাংক ইউ সো মাচ